ব্রেকিং নিউজ ইখনৰ পিছত ইখন জিলাত বন্ধ বনভোজস্থলী কামৰূপৰ পিছত যোৰহাটত বনভোজত নিষেধাজ্ঞা বনভোজত নিষেধাজ্ঞা যোৰহাট উপায়ুক্তৰ কৰোণা সংক্ৰমণৰ বাবে প্ৰশাসনৰ কঠোৰ সিদ্ধান্ত পূৰ্বে বজালিত নিষেধাজ্ঞা জাৰি কৰিছিল বনভোজত দৰঙত বন্ধ কৰিছিল আঠটাকৈ বনভোজস্থলী পুনৰ কৈছো ইখনৰ পিছত ইখন জিলাত বন্ধ বনভোজস্থলী কামৰূপৰ পিছত যোৰহাটত বনভোজত নিষেধাজ্ঞা যোৰহাট উপায়ুক্তৰ কৰোণা সংক্ৰমণৰ বাবে প্ৰশাসনৰ কঠোৰ সিদ্ধান্ত পূৰ্বে বজালিত নিষেধাজ্ঞা জাৰি কৰিছিল বনভোজত দৰঙত বন্ধ কৰিছিল আঠটাকৈ বনভোজস্থলী